সো মই ৰেডি হৈ গ'লোঁ এটা শ্বুটত যাবৰ কাৰণে তো মই আপোনালোকক গোটেই শ্বুটটো দেখাম ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে মোৰ আজি এটা মেকআপ আছে তো মই তালৈ গৈ আছোঁ আমি গ'লোঁ মই মোৰ লোকেশ্যনত এতিয়া মই মেকআপ কৰিবলৈ ষ্টাৰ্ট কৰিম তো আপোনালোকক মই দেখাই যাম মই কেনেকৈ মেকআপ কৰোঁ তো আজিৰ শ্বুটৰ আমাৰ মডেল হৈছে কস্তুৰী বৰা কেনেকুৱা লাগিছে আহি তোমাৰ ভাল লাগিছে ভাল লাগিছে আজি ফাৰ্ষ্ট টাইম আহিছোঁ বুটিকখনত আৰু বাৰ লগতো বহুত ফাৰ্ষ্ট টাইম কৰিছোঁ ফাইনেলি ৰেডি হৈ গ'ল আমাৰ কস্তুৰী আজিৰ মডেল চ' কেনেকুৱা লাগিছে আপোনালোকে জনাব তাইক চবচে আগত তোমাৰ কেনেকুৱা লাগিছে ইয়াতে আহি শ্বুট কৰি মোৰ লগত থাকি কথা পাতি ভাল লাগিছে বহুত আজি ফাৰ্ষ্ট টাইম কৰিছোঁ বাৰ লগত ইমান ভালকৈ কৰিছে ভাল লাগিছে আৰু মোৰ নিজৰে মানে বহুত বেছি ভাল লাগিছে নিজক চাই পেলাই চ' এতিয়া আমি অলপ ফটো চটো মাৰোঁ ভিডিঅ' কৰোঁ চ' পাছত আপোনালোকক দেখাম ইয়াতে আমি কি কৰিছোঁ কি কৰা নাই ঠিক আছে বাই বাই মেকআপ শ্বুট হৈ গ'ল এতিয়া পেকআপ কৰিম চাওকচোন ইমান বেছি উল্টা দীপক চ' এতিয়া আমি যাওঁ মানে তাই যাব লাগিছে মই নহয় বাই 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 আকৌ লগ পাম চ' মোৰ শ্বুট কমপ্লিট হ'ল ভালকৈ মই এতিয়া গৈ আছোঁ